ৰেপ, ট্ৰাফিকিং, মৰ্ডাৰ সেইবিলাকেই শুনি আছোঁ সদায়, আৰু তই মোক ভয় নকৰিবলৈ কৈ আছ। চা, তই এনেকৈ ভয় খাই থাকিলে ইউ উইল হেভ টু ফেচ ইয়ৰ ৱৰ্ষ্ট ফিয়াৰ্ছ ওৱান ডে। তই সেই ৰাস্তাটোদি নাযাওঁতো, মই অহা যোৱা কৰোঁ সেই ৰাস্তাটোদি সদায়। গধূলি হ'লে খোজকাঢ়িব নোৱাৰি, ল'ৰাকেইটা সদায় তাত ৰখি থাকে। কিয়, তোৰ দাদাৰ কি হ'ল? তোৰ দাদাইচোন আনিব যাব পাৰে, বাইকখন লৈ ঘূৰি ফুৰাৰ বাহিৰে আৰুতো সি একো নকৰে। সি নোৱাৰে, ঘৰত কৈছ? কৈছোঁ মাক। দেন কি ক'লে? কি ক'ব নোৱাৰোঁ, উল্টা গালি। ভুলটো মোৰ ন, শ্বৰ্টকাট মাৰি কিয় আহিছোঁ? ঘূৰি আহিব লাগিছিল ষ্টেচনৰ ৰাস্তাটোৰে, তেতিয়া কোনে একো নকৰিলে হয়। তাৰপিছত মহাভাৰতখন শুনালে চাগে। লাষ্টত কথাটো কিহত এণ্ড হয় জানো? চাকৰিটো এৰ, বিয়া পাত। Ridiculous! I'm sorry, but parents burare jodi enoka nisna mentality hoy, how can we expect better from those street hooligans? He gita je pura gunda din raat okol sior bakhor pat marpit aru jano tare etar suli dikhol dari aru enekwa letra koi sai moi he rastar di keneke ahajwa koru moi jano jano. Listen, you're worrying too much. কোনেও একো কৰিব নোৱাৰে, মই হোৱা হ'লেতো দুই থাপ্পৰ লগাই থৈ গুচি আহিলোঁ হয়। এইটো কি পেন? দিছ ইজ ইয়ৰ ৱেপন, অ'কে? কোনোবাই কিবা কৰিব আহিব, একেবাৰে চকু ফুটাই থৈ আহিব। পাৰ্চ তাত পৰি আহিছিল। পাৰ্চ